পবিন্দতে কাক টোপনি নাই, টোপনি হৰিছে ৰঞ্জিত দাসে। ৰঞ্জিত দাসৰ কৰ্মকাণ্ডই বিপাঙত পেলাইছে পবিন্দতে কাক, কিয়নো সমাগত 2021ৰ বিধানসভা নিৰ্বাচন। বিধানসভা নিৰ্বাচনত কংগ্ৰেছ AIDFৰ মহাজোঁট বন্ধনে প্ৰত্যাহ্বান সৃষ্টি কৰিছে হৰভু সমষ্টিত। বিপদত পৰিছে ৰঞ্জিত দাস। ৰঞ্জিত দাসে নিৰাপদ স্থান বিচাৰি যাত্ৰা কৰিছে পাটাচাৰকুচিলৈ। ৰঞ্জিত দাসৰ পাটাচাৰকুচি সমষ্টিৰ আগমনক লৈ বিপাঙত পৰিছে বৰ্তমান সমষ্টিটোৰ অগপৰ বিধায়ক পবিন্দ ডেকাই। পবিন্দ ডেকাও কিন্তু নাচৰ বান্দা, নাও বুলিলে টিঙৰ পৰা নেনামে অগপৰ বিধায়ক পবিন্দ ডেকাই। প্ৰয়োজন হলে অসম জাতীয় পৰিষদ দলত যোগদান কৰি পাটাচাৰকুচি সমষ্টিৰ পৰা অৱতীৰ্ণ হ'ব নিৰ্বাচনত। মুঠৰ ওপৰত পাটাচাৰকুচি সমষ্টিক লৈ টনা আজোৰা ৰাজ্যিক বিজেপিৰ সভাপতি ৰঞ্জিত দাস আৰু পবিন্দ ডেকাৰ।